মৃত্যু এতিয়া সহজ। পাখি মেলি উৰি যোৱা মনটো আজি হঠাৎ হেৰাই গ'ল। মৃত্যু এতিয়া সহজ। জুবিন দা, তুমি যেনেকৈ তোমাৰ যাদুকৰী কণ্ঠেৰে নিগৰাইছিলা মৃত্যু এতিয়া সহজ, তেনেকৈ তুমি অকাল মৃত্যুক সহজতেই আঁকোৱালি ল'লা। কিয় জুবিন দা? ধুমুহাৰ সতেতো তোমাৰ বহুদিনৰ নাচোন। তেন্তে তোমাৰ জীৱনলৈ অহা ধুমুহাজাকক তুমি কিয় নৰখালা? পানীৰ মাজত কিয় নিজকে বিলীন কৰি দিলা? তোমাৰ গীতত পাগল হোৱা আমাক তোমাৰ অকাল মৃত্যুৱে পাগল কৰিছে। সকলোৱে তোমাৰ বাবে বাট চাই আছে। বিহুলৈনো আৰু কিমান দিন বাকী? এতিয়া তোমাৰ অবিহনে কেনেকৈ হ'ব বিহুৰ অনুষ্ঠান? কণ্ঠৰ যাদু কোনে নিগৰাব? তোমাৰ ধেমালিবোৰ? জুবিন দা, বুকুখন বিষাব ধৰিছে তুমি বিহীনতাৰ কল্পনা কৰি। তুমি অবিহনে ৰিঙা ৰিঙা এই মন। কেনেকৈ বুজনি দিওঁ অবুজন মনক? তুমি এইটো কৈছিলা দেহৰ ভৰসা নাই। কিয় গৈছিলা ইমান দূৰলৈ? নাযাবা জুবিন দা। তুমি আজন্ম শিল্পী, আজন্ম প্ৰেমিক। তুমি আমাৰ বুকুৰ আপোন। তোমাক চিৰবিদায় দিব নোৱাৰোঁ। হৃদয়খন থকা সৰকা হৈ গৈছে। তুমি আকৌ আহা জুবিন দা, তুমি আকৌ আহা। তুমি আকৌ আহা জুবিন দা, তুমি আকৌ আহা।